নমস্কাৰ সকলোকে এটি খুব ধুনীয়া কম্পিউটাৰৰ টপিকৰ সৈতে মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাই। এই টপিকটো হৈছে আমাৰ ফটো সাইজ কেনেকৈ কম বেছি কৰিব পাৰোঁ। তো সাধাৰণতে আমি খুব প্ৰব্লেমত পড়োঁ কেতিয়াবা, যেতিয়া আমাৰ কিবা অনলাইন কিবা এপ্লিকেশ্যন কৰিব লগা হয়। ফটো সাইজটোৰ কাৰণে আমাৰ খুব প্ৰব্লেম হয়, য'ত আমাৰ ধৰি লওক ফটোশ্বপটো নাথাকে। তো ফটোশ্বপ নাথাকাকৈ আমি কেনেকৈ ফটো সাইজটো এডজাষ্ট কৰিব পাৰোঁ বা ফটো সাইজটো মিলাব পাৰোঁ, আৰু আমি তাত এপ্লাই যিটো আমাৰ আপোনাৰ ৱেবছাইট বা লিংকবিলাক তাত আমি কেনেকৈ এড কৰিব পাৰোঁ ফটোটো। তো তাৰ ওপৰত মই আজি টপিকটো আনিছোঁ। খুব ইম্পৰ্টেণ্ট আৰু গুৰুত্বপূৰ্ণ টপিক হয়। আপোনালোকৰ ভিডিঅ'টো শেষলৈকে ধুনীয়াকৈ চাই থাকিব। তো ধৰক এই ফটোটো মই আপোনালোকক দেখাইছোঁ। ইয়াতে আপোনাৰ দেখিছে চাইজটো আপোনাৰ এনেকৈ আছে 5.72 বা 8 KB এনেকৈ চাইজটো। ইয়াতকৈ যদি আপোনাক কমাব লাগে বা বঢ়াব লাগে, তো এইটো কেনেকৈ আপোনালোকে বস্তুটো এড কৰিব বা কেনেকৈ বস্তুটো আপোনালোকে মিলাব, তো তাৰ ওপৰত টপিকটো আনিছোঁ আজি। তো মই গোটেইখিনি বস্তু আপোনাক ডিটেইলছত দেখাই থাকিম, আপোনালোক ধুনীয়াকৈ চাই থাকিব। তো এই ফটোটো মই লৈছোঁ। ফটোটো আপোনাৰ ক্লিক কৰি ল'ব, ডাবল ক্লিক কৰিব ফটোটোৰ ওপৰত। এই ফটোটো আপোনাৰ অ'পেন হৈছে। তো ফটোটো অ'পেন হৈছে, এটা আপোনাৰ অপশ্যন পাব এডিট এণ্ড চেণ্টাৰ, এডিট এণ্ড ক্ৰিয়েট। এই অপশ্যনটো এটা ক্লিক কৰিব আপোনালোকে। এডিটত এটা ক্লিক কৰিব। চ' ফটোটো বহুত দীঘলকৈ আছে আৰু বহুতখিনি আছে। এইটো আমি পাছপৰ্ট চাইজ কৰিব লাগে। তো পাছপৰ্ট চাইজ কেনেকৈ আমি ক্ৰপ কৰিম, ক্ৰপ এণ্ড ৰোটেট বুলি এটা অপশ্যন এটা ক্লিক কৰিব আমি এইটো পাছপৰ্ট চাইজৰ ক্ৰপ কৰিম, মানে এইটো আমি সৰু কৰিব লাগে। প্ৰথম আপুনি পিকচাৰটো ধুনীয়াকৈ সৰু কৰি ল'ব, সৰু কৰি আপুনি এডজাষ্ট কৰি ল'ব। আৰু ইমান ডাঙৰ পিকচাৰ এটা আপুনি পাছপৰ্ট দিব নোৱাৰে। আমাৰ যিহেতু এপ্লিকেশ্যন মানে ফৰ্মবিলাকত আমি পাছপৰ্ট চাইজ ফটোৱে থাকে মেক্সিমাম। তো সেইকাৰণে পাছপৰ্ট চাইজ যিটো ধুনীয়াকৈ বনাই ল'ব লাগিব। ফটোশ্বপতটো আপোনাৰ ইজিলি হৈ যায়, কিন্তু উইদাউট ফটোশ্বপ আমি কেনেকৈ কৰিম, তো তাৰ ওপৰত এইটো হৈছে। আৰু আমাৰ চবৰে কম্পিউটাৰত ফটোশ্বপ সাধাৰণতে নাথাকে। তো ৰিছেট কৰি এবাৰ দেখাইছোঁ আপোনালোকক। এইটো আপোনাৰ আগত আছিলে। তো এতিয়া মই কেনেকুৱা কৰিম, তো ক'ত যাম সেইখিনি বস্তু আপোনালোকে ধুনীয়াকৈ ডিটেইলছ ক্ৰপ এণ্ড ৰোটেট বুলি আছে। এতিয়া ধুনীয়াকৈ আপোনালোকক ক্ৰপ কৰি ল'ব বস্তুখিনি। যিমানখিনি চাইজ আপোনালোকক লাগে ধুনীয়াকৈ ক্ৰপ কৰি ল'ব। তো এইখিনি মোৰ হৈছে, এইখিনি মই কৰি ল'লোঁ। এইখিনি এতিয়া মই ছেভ এণ্ড কপি বুলি এটা অপশ্যন আছে তলত আপোনাৰ ৰাইট চাইডে। এইটো ছেভ এণ্ড কপি, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি ফাইলটো আপুনি ফটোটো ক'ত ছেভ কৰিব, তো সেই অপশ্যনটো আপোনালোকে ওলাই ল'ব। তো মই এটা মোৰ ফাইল এটাতে ছেভ কৰিম, ডাউনলোড ডকুমেণ্টত গৈ পিনে। আপুনি য'ত ড্ৰাইভতো কৰিব পাৰে বা আপুনি ডকুমেণ্টত, মই ডকুমেণ্টত যাম, বা মই আপোনাৰ ডেস্কটপতো যাব পাৰোঁ। ডেস্কটপতো আপুনি কৰিব। ডেস্কটপত গৈ মই নিউ ফল্ডাৰ, মোৰ ফল্ডাৰত গৈছোঁ। তো মই এটা ফটো ছেভ কৰিছোঁ। তো এইটো ক্ৰপ ইমেজ IMG, ক্ৰপ ইমেজ মই লিখিছোঁ JFI বা JPG, আপুনি য'ত ছেভ কৰিব কৰি ল'ব পাৰে ধুনীয়াকৈ। চাওক, তো ফাইনেলি মোৰ ফটোটো কি হৈ গ'ল, সৰু হৈ গ'ল, মানে মোৰ ফটোটো পাছপৰ্ট চাইজ হৈ গ'ল। এতিয়া আপোনাৰ অকল পাছপৰ্ট চাইজ হ'লে নহ'ব। চাওক, এতিয়া ফটোটো আহি গৈছে, দেখিছেনে আপোনালোকে। পাছপৰ্ট চাইজ হ'লেও নহ'ব ফটোটোৰ আপোনাৰ এতিয়া কেবিটো মিলিব। আপোনাৰ যে কিছুমানে দিয়ে যে ৱেইট ইমান, হাইট ইমান, এনেকৈ আপোনাক কেতিয়াবা আমাক ধৰি দিয়ে। তো ৱেইট হাইটটো এতিয়া ধৰি দিব, এইটো মই কেবিলে কেনেকৈ আপুনি কনভাৰ্ট কৰিব, তো সেই বস্তুটো। তো ৱেইট হাইটটো যেতিয়া আপোনাক ধৰি দিব, সেইটো আপুনি কি কৰিব, যদি ফটো নাথাকে আপুনি ফটোৰ ৰাইট ক্লিক কৰিব। এই ফটোটো ন, এটা আপোনাৰ ৰাইট ক্লিক কৰিব। এইটো আপুনি ৰাইট ক্লিক কৰি আপোনাৰ প্ৰপাৰ্টিটো মই এবাৰ দেখাই দিছোঁ, আপোনাৰ কিমান KB আছে ইয়াতে পিকচাৰটোত। এই নাম চাওক, এতিয়া আপোনাৰ আছে 25.6 KB আছে চাইজটো। তো ইয়াতকৈ যদি বেছি লাগে বা ইয়াতকৈ কম লাগে, তো সেই চাইজটো আমি কেনেকৈ কৰিম ফটোশ্বপ নাথাকাকৈ, তো সেইটো এতিয়া কৰি দেখাম মই আপোনালোকক ধুনীয়াকৈ। বস্তুখিনি আপোনাৰ ধুনীয়াকৈ চাব, লিখি ৰাখিব যদি আপোনাৰ প্ৰব্লেম হয়, বা যদি লিখি নাই ভিডিঅ' ডাউনলোড কৰি ৰাখিব পাৰে। তো মই এটা অ'পেন উইথ যাম, ফটোটো ৰাইট ক্লিক কৰিম, অ'পেন উইথ বুলি এটা অপশ্যন পাব। এটা অপশ্যন আহিব আপোনাৰ পেইণ্ট, অ'পেন উইথ পেইণ্ট, দেখিছেনে। একদম ইজিলি আপুনি ইয়াতে কৰিব পাৰে পেইণ্টত গৈ পিনে। বহুতে নাজানে এই বস্তুটো। অ'পেন উইথ গৈ আপুনি পেইণ্টত যাব। চাওক, পিকচাৰটো ইয়াতে আহিছে, এইটো মেক্সিমাইজ কৰি লওক। চাওক, আহিছে ইয়াতে। এতিয়া আপুনি কি কৰিব, ৰিচাইজ বুলি এটা অপশ্যন পাব, ইয়াতে ৰিচাইজ ক্লিক কৰিব। এতিয়া টপ আপ এখন আহিব, ইয়াতে আপোনাৰ এইটো পিক্সেলত ক্লিক কৰিব, আৰু এইটো মেইনটেনেঞ্চ, এইটো এক্সপেক্ট ৰেচিঅ', এইটো ক্লিকটো উঠাই দিব।
হৰিজণ্টেল আৰু ভাৰ্টিকেল যিটো পথালি আৰু থিয় আমি যদি সহজ ভাষাত ক'ব যাওঁ তো পথালিটো আপোনাৰ কিমান পাৰ্চেণ্ট লাগিব আৰু ভাৰ্টিকেলটো কিমান ভাৰ্টিকেলটো মানে থিয়টো কিমান পাৰ্চেণ্ট এইটো আপুনি ধুনীয়াকৈ লিখি দিব পাৰে এতিয়া মই কি হ'ল মানে পথালিটো অকণমান বাঢ়ি গ'ল আৰু ভাৰ্টিকেলটো মানে থিয়টো অকণমান কমি গ'ল তেনেকৈ আপোনাৰ ধুনীয়াকৈ বনাব পাৰে যিমানে আপুনি সৰু কৰিব সিমানে আপোনাৰ কি হ'ব কেবি চাইজটো আপোনাৰ কমি কমি গৈ থাকিব তো এনেকৈ আপোনালোকে ধুনীয়াকৈ কৰিব পাৰে আপোনাৰ একদম কম সময়তে হয় ধৰি লওক আপুনি কিবা এটা এপ্লাই কৰি আছে তাত ফটোটো আপোনাৰ এডজাষ্ট মানে মিলা নাই বহুতে বহুত চিন্তা কৰে যে কি হ'ব এতিয়া ফটো নিমিলিব মই এপ্লাই কৰিব নোৱাৰিম নেকি তো একো নাই আপোনালোকে ধুনীয়াকৈ এতিয়া ইজিলি এপ্লাই কৰিব পাৰিব মাত্ৰ মই যেনেকৈ প্ৰচেছখিনি আপোনালোকক দেখাই দিছোঁ ধুনীয়াকৈ আপুনি সেনেকৈ এপ্লাই কৰি চাব পুৰা কামত আহিব আপোনালোকৰ মই আপোনাক বহুতবাৰ কৰি কৰি দেখালোঁ কাৰণ যেতিয়া আপোনালোকে বুজি পাব লাগিব মই কম কৰিও দেখাইছোঁ আপোনাক বেছি কৰিও দেখাইছোঁ এইবাৰ মই আপোনালোকক বেছি কৰি দেখাই দিওঁ অকণমান আজি অকণমান মোৰ ভইচটো চেঞ্জ হ'ব পাৰে কাৰণ মোৰ অকণমান চৰ্দি লাগি আছে আজি কৈ দিলোঁ আপোনালোকক দেখিছেনে এইটো চাওক এবাৰ মোৰ ফটোটো কি ডাঙৰো কৰি দিলোঁ মানে চাইজটো আপোনাৰ ডাঙৰ হৈ গ'ল মই ধুনীয়াকৈ ফটোশ্বপ গোটেইখিনি আপোনালোকক দেখাম আপোনালোকে ধুনীয়াকৈ চাই থাকিব চেনেলটো শ্বেয়াৰ কৰিব যদি আপোনাৰ চেনেলটো নতুন ছাবস্ক্ৰাইব কৰিব আগতো মই আছে 24 নে 28 আছিলে কিবা মই লিখি দিলোঁ তো 28 KB আছিলে আগতে এতিয়া আমি ইয়াৰ পৰা কমাব লাগিব কমালে কেনেকৈ কমিব সেইটো মই আপোনাক দেখাই দিম ইয়াতে সেইখিনি আপোনাক গম পোৱা দেখাইছোঁ তো ইয়াতে মই অকণমান চাইজটো কমাই লওঁ হৰিজণ্টেল ল'লোঁ 80 আৰু ভাৰ্টিকেল ল'লোঁ আপোনাৰ 100 চাওক এইটো সৰু হৈ গ'ল এইটো ছেভ কৰি দিম ছেভ কৰি দিলোঁ এতিয়া মই আপোনাক এবাৰ অ'পেন কৰি দেখাই আছোঁ এইটো মই ক্ল'জ কৰি দিম এতিয়া এইটো আহিছে আপোনালোক দেখিছেনে পিকচাৰটো ইয়াতে আহিছে মই আপোনাক সেইটো দেখা প্ৰপাৰ্টিটো এবাৰ দেখাই দিওঁ চাওক 24 হৈ গ'ল আগতে 25 নে কি আছিলে 24 হৈ গ'ল যদি ইয়াতকৈ আপোনাক কম লাগে আকৌ আপোনালোকে কম কৰিব পাৰিব ৰাইট ক্লিক কৰি অ'পেন উইথ যাব ৰাইট ক্লিক কৰি অ'পেন উইথ কৰিব প্ৰপাৰ্টিটো চাই ল'ব এইটো 24.9 KB আছে এতিয়া পিকচাৰটোত তো এইটো যদি আপোনাৰ ঠিক আছে তো হৈয়ে গ'ল যদি ইয়াতকৈ আপোনাৰ কম লাগে বা বেছি লাগে আপুনি কৰিব পাৰিব অ'পেন উইথ পেইণ্ট তো অকণমান আকৌ অকণমান কমাই দিম ইয়াতে চাইজটো 60 কৰি দিলোঁ আৰু 75 কৰি দিলোঁ এইটো মই উঠাই দিছোঁ 60 75 কৰি দিলোঁ চাওক আকৌ কমাই দিলোঁ একেবাৰে ছেভ কৰি দিম আপোনালোকে ছেভ কৰিব নাপাহৰিব ছেভ কৰিব পাৰিলে বস্তুখিনি এনেই যাব চাওক 22.4 হৈ গ'ল মানে আমাৰ 2 কিবা কিবি আমাৰ বস্তুটো কমি গ'ল তো এনেকৈ আপোনালোকে ধুনীয়াকৈ ফটোশ্বপ নোহোৱাকৈ আপুনি নিজৰ কম্পিউটাৰটোত ফটো চাইজ সৰু ডাঙৰ কৰিব পাৰিব তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে তো অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশা আজিলৈ ইমানে তো বাই বাই আপোনালোকে নিজেও পঢ়ক আনকো পঢ়ক ধন্যবাদ জয় অসম